শৈশৱৰ সেই ধেমালি দিনবোৰতে গঢ়ি উঠিছিল মোৰ তোমাৰ সতে জীৱনৰ প্ৰথম প্ৰণয়। বসন্তৰ বৰষুণ জাকৰ সতে অহা চঞ্চল বতাহজাকে তোমাক আৰু মোক জোকাই থৈ যোৱা সেই দিনবোৰ, যৌৱনৰ প্ৰথম ভাল লগা উপচিৰণবোৰ। মনত আছে জানো তোমাক মই প্ৰথম প্ৰেমৰ প্ৰস্তাৱ আগবঢ়া দিনটোলৈ? কেতিয়াবা আজি সপোনত আহি উগুল কৰি থৈ যায় বুকুখন। লৰালিৰ সেই সোণাৰু ফুলীয়া স্মৃতিবোৰে। বসন্তৰ হেজাৰ শিমলু পলাশ মদাৰ তোমাৰ শিলাগুটি খোপাটোত গজি থোৱা কপৌ আৰু তগৰ ফুলৰ দৰে নিভাঁজ কোমল বয়সৰ সেই ভাল লগা অনুভৱ এতিয়া মাথো অতীত। নাচনীৰ সাজত তুমি হাতত গামখাৰু জেতুকাৰ বল, জোনবিৰি ঢোলবিৰি তোমাৰ লাৱনী দেহত মুগাৰ সাজ, খপাত কপৌ ফুল কপালত ৰঙা ফুল, মুখত এটা হাঁহি পিন্ধি লৈ আয়ৈ কলিজা। তোমাক দেখি ঢোলটোৰ দৰেই হয় মোৰ বুকুটো, হেজাৰ প্ৰতিধ্বনি তোমাৰ চকুৰ তীব্ৰ আঘাতত, তোমাৰ মিঠা হাঁহিটো মই গাওঁ, পাহাৰ বগাই কপৌ ফুল মই আনি দিম, লাহতি খোপাতে তোকে মই গুজি দিম। বহুদূৰ উৰি গুচি গৈছিলো সপোনে যাক বুকুত বান্ধি লৈ তোমাৰ সৈতে সেই কোনোবা কাহিনীতে। কি যে সময় আছিল সেইবোৰ, হাতত হাত ধৰি পাৰ কৰা মুহূৰ্তবোৰ। আজি মাথো সকলো মোৰ ডায়েৰীত আবদ্ধ এখিলা উৱলি যোৱা পাত, এক অতীত। মোৰ প্ৰাণৰ কেঁকৰিত আজি নাই সেই প্ৰণৰ নৈখন, কিয়নো মই যে এতিয়া পৰিত্যক্তা। অন্য এক অৰ্থত তুমি বিষণ্ণ কৰিছা আমাৰ প্ৰণৰ এই নাজৰিত। মোৰ বুকুৰ উপত্যকা আজি মাথো হৈ ৰল সকলো আৱেগ এক শুকান মৰুভূমি সদৃশ। পাহৰণিৰ গৰ্ভ বিলীন হ'ব পৰা নাই সেই সোঁৱৰণি। এয়া মোৰ এক বিষণ্ণ অতীত।